হেল্ল' ডিয়াৰ ষ্টুডেণ্টছ ৱেলকাম টু অসমীয়া ডিজিটেল আজি আমি এইটো ভিডিঅ'ত তোমালোকৰ ক্লাছ ছেভেনৰ ইংলিছৰ লেচন নম্বৰ ছেভেন এ চাইল্ডছ বিউটি এই যিটো লেচন আছে তোমালোকৰ যিটো ষ্ট'ৰী আছে এই লেচনটো আমি আজি পঢ়িম আৰু বুজিম সুন্দৰকৈ আমি লেচনটো পঢ়ি যাম আৰু লগতে আমি অসমীয়াটো সুন্দৰকৈ বুজি যাম গতিকে তোমালোকে প্ৰথম পাৰি শেষলৈকে চাবা যে তোমালোক যদি পঢ়াত অসুবিধা পাইছা বুজাত অসুবিধা পাইছা সেই সকলোবিলাক আজি আমি যোগেদি সেইবিলাক চ'ল্ভ কৰিব চেষ্টা কৰিম ঠিক আছে আৰু তোমালোকক প্ৰথমতে মই কৈ দিওঁ তোমালোকে কেতিয়াবা কমেণ্টছ কমেণ্ট কৰা যে বহুতে কি হয় তোমালোকে এই আখৰবিলাক ভালকৈ মণি পোৱা নাই বুলি কোৱা কিন্তু কি হয় তোমালোকৰ এতিয়া ভিডিঅ' চাইছানে ইউটিউবত তোমালোকে কি কৰিবা তোমালোকৰ এই ছেটিংছ ওপৰ ওপৰৰ যিফালে তোমালোকৰ ছেটিংছ আছে সেই ছেটিংবোৰত তোমালোকে চাবা যে তাত কোৱালিটি বুলি থাকে তাত কোৱালিটি যদি তোমালোকৰ ওৱান ফৰ্টি ফ'ৰ হৈ থাকে মানে ভিডিঅ' কোৱালিটি যে একেবাৰে কম হৈ থাকে তেতিয়াহ'লে কি হয় আখৰবিলাক তোমালোকে ভালকৈ মণিব নোৱাৰা অৱস্থা বা দেখি নোপোৱা হয় তোমালোকে সেই কোৱালিটি ছেটিংছত গৈ মেলি হায়াৰ পিকচাৰ বুলি এটা থাকে হায়াৰ পিকচাৰ কোৱালিটি বা তাতকৈ মানে অকণমান বেছি আৰু টু এইট্টি যিটো ওৱান ফৰ্টি ফ'ৰ আছে টু এইটি বা থ্ৰী ছিক্সটি কৰি ভালকৈ তোমালোকে আখৰবিলাক বনিবা বাৰু এতিয়া আজি আমি এই যিটো লেচন হয় তোমালোকৰ ষ্টৰী কাহিনীটো হয় এইটো পঢ়োঁ আৰু ভালকৈ বুজিবলৈ চেষ্টা কৰোঁ ঠিক আছে এতিয়া আহিলোঁ এ চাইল্ড বিউটি মানে কি এ চাইলছ চাইলছ মানে কি ল'ৰা বা কেঁচুৱা যিটো আমি চাইলছ আমাৰ কেঁচুৱা বুলি কওঁ নহয় সেই চাইলছ মানে এটা বেবি যে আমার কেশুটা থাকে তার সৌন্দর্য ধুনিয়া এটা কেশ সৌন্দর্য বা ধুনিয়া মানে কি লেশনটা খুব ধুনিয়া এটা স্টোরি হয় গতি এই কাহিনীটো আমি এটা পড়ো তোমালোকৰ লেসন্টোর আগতে পেগ্রাফ দিছে এটা কি দিয়ে আছে পড়ি লো এটা তারপর বুঝি আমি লনটা পড়িম হবনে বারো এটা ইউ হ্যাভ প্রবেবলি চিন মেনি বিউটিফুল চিলড্রেন ইন ইয়োর ফেমিলি এন্ড নাইভাৰ হুড ইন পেয়াৰ্ছ টেল ইচ আদাৰ এবাউট এ চাইল্ড হু ইউ থিংক ইজ বিউটিফুল হোৱাই ইজ ডেট চাইল্ড বিউটিফুল কি কৈছে ইউ হেভ প্ৰবেবলি তোমালোকে সম্ভৱ প্ৰবেবলি মানে সম্ভৱতঃ চীন মেনি বিউটিফুল চিলড্ৰেন চিন দেখা হয়নে চিন মেনি বহুতো ধুনীয়া চিলড্ৰেন ধুনীয়া ধুনীয়া সৰু ল'ৰা ছোৱালী দেখিছা থাকে তোমালোকে ইন ইয়াৰ ফেমিলি তোমালোকৰ পৰিয়ালত এণ্ড নাইভাৰহুড বা তোমালোকৰ পৰিয়ালত বা তোমালোকৰ উষ্ণ মানে কি হয় ওচৰ ওচৰ চুবুৰীয়া ওচৰ চুবুৰীয়া বা ওচৰ পাজত তোমালোকে দেখিছা চাগে ইন পেয়াৰ্ছ তোমালোকে লগ হৈ যোৰা যোৰা হৈ লগ হৈ তেল ইটচ আদাৰ ইজনে সিজনক কোৱা এবাউট এ চাইল্ড এটা কেঁচুৱাৰ বিষয়ে বা ল'ৰা সৰু ল'ৰা ছোৱালীৰ বিষয়ে হু ইউ থিংক যাক তোমালোকে নেকি ভাবা থিংক মানে ভবা ইজ বিউটিফুল যোৱাটো যাক নেকি তোমালোকে ধুনীয়া বুলি ভাবা হোৱাই ইজ দ্য চাইল্ড বিউটিফুল আৰু কিয় হোৱাই মানে কিয় হয়নে কিয় ইজ সেই চোৱাটো তুমি ধুনীয়া বুলি ভাবিছানে কিয় সেই ল'ৰাটো ল'ৰা বা সৰু ল'ৰা বা ছোৱালীজনী কিয় সেই বেবীটো কিয়নো ধুনীয়া তোমালোকে ভাবি বুলি ভাবা তোমালোকে সেইটো তোমালোক ক'ব দিছে ভাবিবলৈ দিছে আৰু চৰি হেয়াৰ ইজ এ ষ্ট'ৰী এবাউট এ বিউটিফুল চাইল্ড হু লিভ ডিউৰিং দ্য ৰিন অফ এমপুৰৰ আকবৰ লেট আছ ৰিড হাউ বিৰবল এমপ্ৰৰ আকবৰছ ফেমাছ মিনিষ্টাৰ হেল্পছ দ্য আই এম পিওর লার্ন এ মোর এবাউট দ্য বিউটি অফ চিলড্রেন কি কেছে হিয়ার ইজ এ স্টোরি এটা তোমাদের কাহিনী আছে এবাউট এ বিউটিফুল চাইল্ড কিহর ওপর এবাউট এটা মানে তার সম্পর্ক বা তার উপর বিউটিফুল চাইল্ড কারোর উপ এটা একটা সরি সরি কাহিছে কি হল এবাউট এ বিউটিফুল এটা সর কেশ বিষয় মানে হু লিভ ডিউৰিং দ্য ৰেইন অফ এম পিঅ'ৰ আকবৰ য'ত যোনে নেকি লিভ মানে বসবাসত থাকে ডিউৰিং সময়ত দ্য ৰেইন ৰেইন মানে কি হয় ৰাজত্ব বা ৰোল শাসনকালত আৰু এমপিঅ'ৰ আকবৰ সম্ৰাট আকবৰৰ সময়ত যোনে নেকি বাস কৰে লেটাছ ৱীদ হাও বীৰবল লেটা শ্ৰীড আমি পঢ়োচোন ব'লা কেনেকৈ হাও কেনেকৈ বীৰবলে এমপিয়ৰ আকবৰ ফেমাছ মিনিষ্টাৰ মানে কি হয় সম্ৰাট আকবৰৰ ফেমাছ মিনিষ্টাৰ মানে বিখ্যাত জনাজাত মিনিষ্টাৰ মন্ত্ৰী হেল্প দ্য এম পিয়ৰ হেল্প মানে কি সহায় কৰা দ্য এম পিয়ৰ মানে সমাতক সহায় কৰিছে লাৰ্ণ এবাউট মোৰ এবাউট দ্য বিউটি অফ চিলেণ্ড লাৰ্ণ শিকিবলৈ জানিবলৈ মোৰ এবাৰত অলপ বেছিকৈ কি হয় বিউটি অফ চিলেণ্ড দা কেঁচুৱা বা ল'ৰা সৰু ল'ৰা ছোৱালী বা কেঁচুৱাৰ সৌন্দৰ্য জানিবলৈ মোৰ এবাৰত মানে অলপ বেছিকৈ জানিবলৈ তাত নেকি সহায় কৰিছে ঠিক আছে অলপ দীঘলীয়া হ'ব পাৰে ভিডিঅ'টো কাৰণ আমি লাইন বাই লাইন গোটেই আমি পঢ়ি যাম আৰু বুজ যাম ঠিক আছে তোমালোকে কিন্তু যিমান ভিডিঅ'টো প্ৰথমবাৰ শেষলৈকে চোৱা তেওঁলোকে গোটেইবিলাক আমি লাইন লাইনকৈ পঢ়ি যাম সুন্দৰকৈ আমি বুজিবলৈ চেষ্টা কৰিম অসম দেখিলে তোমালোকে ধৈৰ্য ধৰি চোৱা তোমালোকে তেওঁলোকে লেচনটো ভালকৈ পঢ়িব পাৰিবা আৰু বুজিব পাৰিবা লগতে যেনেকুৱা প্ৰশ্ন আহিলে আমি তাৰ উত্তৰ কৰিব পাৰিম হয়নে আৰু ৰিডিং পঢ়াটো খুব ইম্পৰ্টেণ্ট হয় তোমালোকে লেচনবিলাক খুব পঢ়িবা ঠিক আছে আৰু এটা কথা কয় তোমালোকে যদি মোৰ আগৰ ভিডিঅ'বিলাক চোৱা নাই অলৰেডি তোমালোকৰ কাৰণ এই তোমালোকৰ লেচন কবিতা এইবিলাকৰ অলৰেডি ভিডিঅ' দিয়া আছে তোমালোকে যদি সেইবিলাক চোৱা নাই তাৰ লিংক এইটোৰ ভিতৰত ডেছক্ৰিপশ্যন দিয়া হ'ব তাত গৈ তোমালোকে সেইবিলাক সকলোবিলাক চাব পাৰিবা বাৰু এতিয়া আমি লেচনটো আৰম্ভ কৰোঁ এম্পেৰ আকবৰ ৱাজ ভেৰী হেপী এজ হিজ চন চালিম হেড এ ছন দ্য কিং ৱাজ ভেৰী ফোন অফ হিজ গ্ৰেণ্ড চন হি স্পেণ্ড আৱাৰ্ছ প্লেইয়িং উইথ দ্য চাইল্ড এণ্ড হেড ষ্টাৰ্টেড নেগলেক্টিং দ্য এফেয়াৰ্ছ অফ দ্য ষ্টেট whenever he came to the court he would discuss only his grandson he used to say there is no child more beautiful than my grandson everyone agreed with akbar except birbal as they were scared of the king birbal remarked huzur the young prince is very beautiful বাট অল পেৰেণ্টছ ফাইণ্ড দেয়ৰ চিলড্ৰেন বিউটিফুল কি কৈছে কৈছে তোমালোক খুব এটা সুন্দৰ ষ্টৰি হয় কাহিনী হয় তোমালোকে মনটো পঢ়া শুনিবা খুব এটা ধুনীয়া হয় এম পিঅ'ৰ আকবৰ ৱাজ ভেৰী হেপ্পী গৈছে এম পিঅ'ৰ সম্ৰাট আকবৰে ৱাজ ভেৰি হেপী তেওঁ খুব সুখী হৈ আছিলে কিয় সুখী হৈ আছিলে এজ হি চন ছালিম হেড এ ছন এজ হে ছন কাৰণ সেই সময়তে কি হ'ল তেওঁৰ পুত্ৰ ছালিমৰ এটা ল'ৰা জন্ম হৈছিল সেই চালিমৰ ল'ৰাৰ জন্ম হৈছিল ল'ৰা হৈছিল দ্য কিং ৱাজ ভেৰী ফন অফ হিজ গ্ৰেণ্ড চংগী কৈছে দ্য কিং ৱাজ সেই ৰজাজন যোন আকবৰ ৱাজ ভেৰি ফন ভেৰী ফন মানে ফন মানে আদৰ মৰমৰ বা মৰমৰ মানে আদৰৰ হয় অফ হিজ গ্ৰেণ্ডচন মানে যোনটো গ্ৰেণ্ডচন মানে কিহে নাতি যে নাতিহে তাক খুব আদৰৰ বা আঁকুল আছিলে মৰম ভাল চেনেহৰ আছিলে যদি চবেও নিজ সকলোৱে নিজৰ গ্ৰেণ্ড মানে নাতি বুলি ভাল পায় ঠিক তেনেকৈ আকবৰো নিজৰ নিজৰ নাতি হয়তো খুব ভাল পাইছিল মরম করেছিল আদর করেছিল আর হি স্পেন্ড আওয়ার্স প্লেয়িং উইথ দ্য চাইল্ড এন হ্যাড স্টার্টেড নেগলেক্টিং দ্য এফেয়ার্স অফ দ্য স্টেট কি হি স্পেন্ড স্পেন্ড মানে পার স্পেন পার্সফর্মর আওয়ার্স প্লেইং মানে ঘণ্টা ঘণ্টা ধরে খেলি মিলি উইথ দ্য চাইল্ড হে লগত এন হ্যাড আর স্টার্টেড এড নেগলেক্টিং আরম্ভ কি মানে আরম্ভ করা নেগলেক্টিং নেগ্লেক্ট নেগলেক্ট মানে কি অবহেলা করব ধরলে দ্য এফেয়াৰ্ছ অৱ দ্য ষ্টেট মানুহৰ ৰাজ্যখনৰ বা সেই ৰাজ্যখনৰ যিবিলাক আন কৰ্ম আছিলে এফেয়াৰ্ছবিলাক আম সেইবিলাক নেগলেক্ট অৱহেলা কৰিব ধৰিলে মানে নাতি কলতে খেলি থাকিবলৈ ধৰিলে হুৱেন এভাৰ সি কেম্প টু দ্য ক'ৰ্ট হুৱেন এভাৰ হুৱে নেভাৰ যেতিয়াই সি কেম্প টু দ্য ক'ৰ্ট তেওঁ ক'ত আহিছিল ক'ৰ্ট টু ক'ৰ্ট মানে ইয়াত ৰাজপ্ৰসাদ বা যিটো কি হয় তোমালোকৰ ৰাজপ্ৰসাদৰ যিটো নেকি য'ত মেল মিটিং বহে ৰাজসভা চৰি ৰাজসভা হিৰাজ হ'বলৈ যেতিয়াই আহিছিলে মানে অহা আহিছিলে ইয়াত হি উড ডিচকাছ তেওঁ কি কৰি ডিচকাছ কৰিছিলে আলোচনা কৰিছিলে অনলি হিজ গ্ৰেণ্ডচন কাৰ বিষয়ে কেৱল মাত্ৰ তেওঁৰ নাতি নাতিৰ কথা আলোচনা কৰি আছিলে বা কৈ আছিলে সি ইউজ টু চে তেওঁ কৈছিলে ইউজ টু চে মানে তেওঁ কৈছিলে দেৰ ইজ ন' চাইল্ড মোৰ বিউটিফুল দেন মাই গ্ৰেণ্ডচন ক্ৰেছে দেৰ ইজ ন' চাইল্ড ইয়াত আৰু দেয়াৰ ইজ মাই তাত বা ইয়াত কোনো নাই ন' চাইল্ড কোনো কেঁচুৱা নাই মোৰ বিউটিফুল মানে বেছি ধুনীয়া দেন মাই গ্ৰেণ্ডচন মোৰ নাতিতকৈ ধুনীয়া আৰু কোনো ইয়াত নাই মানে সেইটো কথা কৈছে মানে আমাৰ ইয়াত কোনো মোৰ নাতি ধৰি ইমান ধুনীয়া আৰু কোনো তেনেকুৱা কেঁচুৱা নাই সেইটো কৈছে এভৰি ওৱান এগ্ৰীড সকলোৱে মানে সন্মতি প্ৰকাশ কৰিছে উইথ আকবৰ মানে আকবৰ জা যিহেতু সম্ৰাট হয় তেখেতৰ কথাত সকলোৱে হৈ ভৰ দিছে আৰু একচেপ্ট বি বল এজ দে ৱেৰ স্কেয়াৰ্ড অৱ দ্য কিং কৈছে একচেপ্ট বি বল একচেপ্ট মানে বাহিৰে কাৰ বাহিৰে বীৰবলৰ বাহিৰে সকলোৱে আগবঢ়াৰ ভয় ভয় দিছে এক্সেপ্ট বীৰবল মানে বীৰবলৰ একচেপ্ট মানে বাহিৰে বীৰবলৰ বাহিৰে এছ দে কাৰণ তেওঁলোকে স্কেয়াৰ্ড মানে ভয় কৰে কাক ভয় কৰে অফ দ্য কিং ৰজাজনক ভয় কৰে সকলোৱে তাৰ বাহিৰে বীৰবল খাই সকলোৱে ৰজাক যিহেতুকে ভয় কৰিছিলে বীৰবল ৰিমাৰ্ক বীৰবলে কৈছে ৰিমাৰ্ক মানে কৈছে হুযুৰ হুজোৰ দ্য য়ং প্ৰিন্স ইজ ভেৰি বিউটিফুল আমাৰ যি আমাৰ সৰু কেচুৱাল চৰি সৰু য়ং মানে কনিষ্ঠ সৰু বুজাই সৰু প্ৰিন্স ৰাজকুমাৰ যিটো নাথিজন ৰাজকুমাৰ হ'ল সেই ৰাজকুমাৰজন ইজ ভেৰি বিউটিফুল তেওঁ বহুত ধুনীয়া বাট অল পেৰেণ্টছ কিন্তু সকলো মাক বাপেকেই পেৰেণ্টছ মানে মাক দেউতাকে পেৰেণ্টছটোৱেই ফাইণ্ড দেয়াৰ চিলড্ৰেন বিউটিফুল তেওঁলোকৰ নিজৰ ল'ৰা ছোৱালী সকলোৱেই ধুনীয়াই দেখে সেইটো কথা কৈছে তাৰপিছত কি হ'ল এতিয়া আমি গম পামেই যেতিয়া নেকি আৰম্ভ তেনেকৈ ক'লে তেতিয়া কি হ'ল আকবৰ বিকেম এংগ্ৰি হুৱেন হি হাৰ্ড দিছ হাউ ডেয়াৰ ইউ চে' ডিজ বিৰবল ন' চাইল ইজ মোৰ বিউটিফুল দেন মাই গ্ৰেণ্ড চান ওৱান মিনিষ্টাৰ দেন চে ইট টুমৰো লেট আছ অল ব্ৰিং এ চাইল হু উই থিংক ইজ বিউটিফুল দেন উই কেন জাষ্ট ফৰ আৱাৰ চেল্ফ কি কৈছে আকবৰ বিকেম এংগ্ৰী আকবৰে কি হ'ল বিকেম মানে হোৱা এংগ্ৰী মানে আকবৰে খং খং খাইছে বা খং উঠিছে হুৱেন সি হাৰ্ট যেতিয়া নেকি বীৰবল তেনেহয় তেতিয়া হাৰ্ট মানে শুনিলে এনেকুৱা তেতিয়া আগবঢ়াই খুব খং উঠিছে হাও দেয়াৰ ইউ চেডিছ বীৰবল কি কৈছে হাউ দেৰ ইউ তুমি ক'ত সাহস পালা চেডিছ এইটো কথা পেলাই তুমি ক'ত সাহস পালা বীৰবল বুলি কৈছে মানে ন' চাইল্ড ইজ মৰ বিউটিফুল দেন মাইগ্ৰেনশ্যন কোনো ছোৱাই বা কোনো ল'ৰা ল'ৰাই মোৰ নাতিটোৰ সমান ধুনীয়া বা মোৰ আটাতকৈ বেছি ধুনীয়া আৰু কোনো হ'বই নোৱাৰে কোনো নাই কৈছে ওৱান মিনিষ্টাৰ ডেন ছেট তেতিয়া এজন মিনিষ্টাৰেক তেতিয়া ক'লে কি ক'লে তোমাৰো অহাকালি লেট আছ অল আমি সকলোৱে লেট আছ অল আমি সকলোৱে ব্ৰিং এ চাইল আমি দাদা কি আনিম কেঁচুৱা বা ল'ৰ সৰু ল'ৰা ছোৱালী আনিম হু উই থিং ইজ বিউ যাক নেকি হু উইথ জাক আমি উই থিং আমি ভাবোঁ বিউটিফুল আমি ভাবোঁ যাক নেকি আমি ধুনীয়া বুলি ভাবোঁ আমি সকলোৱে একোটা একোটা কেঁচুৱা আমি সকলো লৈ আহিম দেন উই কেন জাষ্ট ফৰ আৱাৰ ছেট তেতিয়া উই কেন আমি জাস্ট ফর আওয়ার্স আমি আমি নিজকে আমি আমি সকলোৱে নিজক বিচাৰ কৰিব পাৰিম সেইটো কথা কৈছে দ্য নেক্সট ডে এভরিবডি ব্রথ এ চাইল টু দ্য কোর্ট এক্সেপ্ট বীৰবল আকবৰ আক হোৱাই হেভ ইউ নট ব্রথ এ চাইল হের ইজ দ্য চাইল ডেট ইজ মোর বিউটিফুল দেন দে মাইগ্রেন কি কৈছে দ্য নেক্সট ডে পিছৰ দিনাখন কি হল এতিয়া এভরিবডি সকলোৱে ব্ৰথ এ চাইল টু দ্য কৰ্ট একচেপ্ট বিৰবল ব্ৰথ মানে ব্ৰিং ব্ৰিং মানে অনা ব্ৰথ মানে আনিছিলে এ চাইল এটা সকলোৱে তাকে কেঁচুৱা বা ল'ৰা লৈ আহিছে আৰু টু দ্য কৰ্ট যিটো নেকি ৰাজসভাত তালৈ লৈ আহিছে একচেপ্ট বীৰবল তাৰ বাহিৰে বীৰবলৰ বাহিৰে সকলোৱে মন্ত্ৰীবিলাকে এটা কেঁচুৱা লৈ আহিছে আকবৰ আক্স থিম তেতিয়া আকবৰে আক্স মানে সোধা তাকে সুধিছে বীৰবল থীম তেওঁক সুধিছে বীৰবলক সুধিছে হোৱাই হেভ ইউ নট ব্ৰথ এ চাইল হোৱাই তুমি কিয় ইউ হেভ ইউ তুমি কিয় নানিলা নট ব্ৰথ তুমি নানিলা এট চাইল্ড তুমি কিয় এটা কেঁচুৱা নানিলা হৈছে হুৱেৰ ইজ দ্য চাইল্ড দেট ইজ মোৰ বিউটিফুল ডেন মাই গেনচন হুৱেৰ ক'ত সেই ল'ৰাটো হুৱে ইজ দ্য চাইল্ড সেই ল'ৰাটো ক'ত সেই কেঁচুৱাটো ক'ত আছে ডেট ইজ যোনটো নেকি মোৰ মোৰ বিউটিফুল বেছি ধুনীয়া কাতকৈ ডেন মাই গেনচন মোৰ নাতিতকৈ ধুনীয়া সেই কেঁচুৱাটো তুমি কিয় নানিলা তুমি যে কৈছিলা ধুনীয়া সকলো মাকে বাপেকে মানে ধুনীয়াকৈ তুমিনো নাই সেই কৈছো সেই কৈছোঁ কিনা নিদিনা দিছে তেতিয়া কি ক'লে আই হেভ ফাউন এ চাইল্ড হু ইজ দ্য মষ্ট বিউটিফুল চাইল্ড ইন দ্য এণ্টাৰ কাউণ্ট্ৰি দ্য মাদাৰ ইজ ৰিফিউজিং টু লেট মি ব্ৰিং দ্য চাইল্ড টু দ্য ক'ৰ্ট চি ডাছ নট ৱান্ট ষ্ট্ৰেঞ্জাৰছ টু কাষ্ট এণ্ড এভিল আই অন হাৰ চাইল্ড ৰিপ্লাইড বিবল এতিয়া কি ক'লে এইবিলাক বিব বুলি কৈছে আই হেভ ফাউণ্ড এ চাইল মই এজন ফাউণ্ড মানে পাইছিলোঁ ফাইন মানে পোৱা ফাউনে বিচাৰি পাইছিলোঁ এটা কেচ কেঁচুৱা হু ইজ মষ্ট বিউটিফুল যোন নেকি বহুত ধুনীয়া চাইল্ড ইন দ্য এণ্টাৰকেনিক আমাৰ গোটেই দেশতেই দেশতেই নেকি দুটা নেকি বহুত ধুনীয়া এটা চাইল মই পাইছিলোঁ দ্য মাডাৰ ইজ ৰিফিউজিং কিন্তু সেই মাকজনী ৰিফিউজিং কৰি ৰিফিউজ কৰিছে তেওঁ অমান্তি হৈছে টু লেট মি ব্ৰিং দ্য চাইল দু দা ক'ৰ্ড মোৰ ব্ৰিং ইয়াৰ অনানিবলৈ লেট মি ব্ৰিং দ্য মোক আনিবলৈ সেই কেঁচুৱাটো আনিবলৈ এই ক'ৰ্টত এই ৰাজপ্ৰসাদত আনিবলৈ বা ৰাজহাত আনিবলৈ মোক তেওঁ অমান্তি হ'ল বা মাইন ল'লে চি ডাছ নট ওৱান তাই নিবিচাৰে ডাছ নট ওৱান মানে বিচৰা ডাছ নট মানে নিবিচাৰে তেওঁ নিবিচাৰে তাই নিবিচাৰে ষ্ট্ৰেঞ্জাৰ্ছ ষ্ট্ৰেঞ্জাৰ মানে কি অচিনাকি কোনোবাই কাষ্ট এণ্ড এভিল আই আমাৰ দৃষ্টি নিয়ক কাষ্ট মানে চোৱা বা দৃষ্টি নিক্ষেপ কৰা এভিল আই এভিল আই এভিল মানে কি অনিষ্টকাৰী বেয়া অমংগলীয় চকু কাৰোবাৰ মোৰ কেঁচুৱাবোৰ প্ৰয়োগ কৰাটো তেওঁ নিবিচাৰে মাকে ৰিপ্লাই দুই ৰিপ্লাই উত্তৰ দিছে ৰিপ্লাই দিছে উত্তৰ দিছে টু দিছ আকবৰ চেইড ইফ দিছ ইজ শ্ব' উই কেন গ' এণ্ড চি দ্য চাইল্ড ইন দিছ গাইজ কি কৈছে টু দিছ যদি এইটোৱে হয় আকবৰ তেতিয়া আকবৰ কৈছে কি ইফ দিছ ইজ শ্ব' অঁ এতিয়া যিটো তেতিয়া টু দিছ মানে যেতিয়া আকবৰ বুলি তেনে তেতিয়াহ'লে তাৰ উত্তৰ হিচাপে আকবৰ কি কৈছে কৈছে ইফ ডিচ ইজ শ্ব' যদি এইটোৱে হয় ইফ মানে যদি দিছ ইজ এইটোৱে হয় চ' এইটোৱে যদি হয় উই কেন গ' আমি যাব পাৰোঁ এণ্ড চি দ্য চাইল্ড ইন দ্য দিছ ইন দিছ গাইড আমি তেতিয়াহ'লে যাব পাৰোঁ আৰু চাব পাৰোঁ চাই চি দ্য চাইলছ আমি চি ডে চাব পাৰোঁ ইন দিছ গাইড দিছ গাইজ মানে লুকাই ছত্মবেগ ধৰি ডিচ গাইজ মানে স্বত্মদেগ বা মনে মনে যোৱা বুজাব গোপনে লুকাই মিলি যোৱা আমি তেতিয়া চাব পাৰিম মনে মনে গৈ বা ছত্মবেগত গৈ আমি চাব পাৰোঁ দেখোন চ' আকবৰ বিৰবল এণ্ড এ ফিউ আদাৰ মিনিষ্টাৰ্ছ দিছ গাইড ডেমচেল্ফ এণ্ড ৱেন টু চি দ্য চাইল্ড বীৰবল লেট দেম টু এ স্মল ডাৰ্কি হাৰ্ট হুৱেৰ দে চ' এ চাইল্ড প্লেয়িং অন এ হিপ অফ চেন অল অফ দেম ৱেৰ চক্ট এজ দে হেড নেভাৰ চিন এন আগলিয়াৰ চাইল কি কৈছে ছ' আকবৰ তাৰপিছতে আকবৰে আৰু বীৰবল এন এ ফিউ আডাৰ মিনিষ্টাৰ আৰু কেইটামান আন কেইজনমান মন্ত্ৰী ডিচ গাইজ ডে লেল্ফ ডিছ গাইজ মানে তেওঁলোকে ছত্মভেষ বা বেলেগ ভেষ ধৰি গৈছে আৰু মানে মানে গৈছে এন ৱেন টু চি দ্য চাইল আৰু সেই ল'ৰাটোক চাবলৈ গুচি গৈছিল বীৰবৰ লেট ডেম টু অল এ স্মল ডাৰ্টি হাট কি কৈছে বীৰবলে তেওঁলোকক লৈ গৈ লেট ডেম মানে তেওঁ নেতৃত্ব লৈছে লৈ গৈছে আৰু সিহঁতৰ ডেম তেওঁলোকক লৈ গৈছে এ স্মল ডাৰ্টি হাট এটা সৰু লেতেৰা ঘৰলৈ হাতলৈ লৈ গৈছে হুৱেৰ য'ত নেকি ডে চ' এ চাইল তেওঁলোকে এটা কেঁচুৱা দেখিলে প্লেয়িং অন এ হিপ অফ চেন যোনে নেকি এ হিপ অফ চেন মানে এটা বালিৰ দমত য'ত নেকি কেঁচুৱাটোৱে খেলি আছিলে অল অফ দেম ৱেৰ চফ্ট তেওঁলোক সকলো অল অফ দেম তেওঁলোক সকলোৱে ৱেৰ চফ্ট চফ্ট হৈ গৈছে আচৰিত হৈ গৈছে আৰু চক্ট হৈছে এজ দে হেড নেভাৰ চেইন এজনে দেখিলে যে নেভাৰ তেওঁলোকে কেতিয়াও দেখা নাই এন আগলিয়াৰ চাইল তাৰমানে সেই ইমান লেতেৰা বেয়া ল'ৰা তাতকৈ আৰু ক'তো তেওঁলোকে আৰু দেখা নাই য'ত নেকি বিপুল ধুনীয়া বুলি লৈ গৈছিলে সেইটো তাৰ নিচিনা লেতেৰা লোৱা তেওঁলোকে দেখা নাই আগলে আগলে মানে দেখিবলৈ কুশিত বেয়া দ্য চাইল হেড এ ৰানিং ন'চ হি হেড চিকেন পক্স মাৰ্কছ অল অ'ভাৰ হিজ বডি ওৱান অফ হিজ আইজ ৱাজ হাফ চাট এণ্ড ৱাছ ফুল অফ দাৰ্ট কি কৈছে দ্য চাইল যিটো কেঁচুৱা নেকি তেওঁলোকে দেখুৱালে সেই কেঁচুৱাটো হেড এ ৰানিং ন'চ সেইডে ৰানিং ন'চ মানে নাকৰফালে সেই মানে যিটো ওলাই আছে হেঙুনি ওলাই আছে নাকৰ ফালে নাক ওলাই আছে হেঙুনী নাকটো লেতেৰা হৈ আছে হি হেড চিকেন পক্স মাৰ্কছ অল অভাৰ হিজ বডি সেই ল'ৰাটোৰ গাত মানে চিকেন পক্স মানে যেনেদৰে আমাৰ আই ওলায় বসন্ত ওলায় নহয় দাগ থাকি যায় ঠিক তেনেকৈ সেই চিকেন পক্সটো তাৰ মাৰ্কছবিলাক দাগবিলাক থাকি গৈছে তাক গোটেই গাতে সেই দাগবিলাক অলা খোলা দাগবিলাক আছে ওৱান অফ হিজ আইচ ৱাট হাফ চাট আৰু এটা চকু সেই ল'ৰাটো এটা চকু আধা খোলা মানে সম্পূৰ্ণ খোল নোখোৱা নোখোৱা আধা জপোৱা তেনেকুৱা হাফ চাট মানে আধা বন্ধোৱা তেনেকুৱা এণ্ড ৱাচ ফুল অফ ডেট আৰু গোটেই ল'ৰাটো সম্পূৰ্ণ লেতেৰা লাগি আছিলে তিৰা হৈ আছিলে আকবৰ ৱাজ ইৰিটেটেড এণ্ড ছেইড বিৰবল ইউ কল দিছ চাইল্ড দ্য মষ্ট বিউটিফুল আই হোপ গড উইল ফৰ গিভ মি বাট আই হেভ নেভাৰ চিন এণ্ড আগ লিয়াৰ চাইল্ড ইন মাই লাইফ কি কৈছে আকবৰ ৱাজ ইৰিটেটেড এণ্ড ছেট আকবৰে কি হৈছে ইৰিটেট হৈ গৈছে ইৰিটেট মানে কি হয় বিৰক্ত হৈ গৈছে মানে হৈছে বিৰক্ত হৈছে এনচেট আৰু কৈছে যে বীৰবলক বীৰবল ইউ কল দিছ চাইল্ড দ্য মষ্ট বিউটিফুল বীৰবল তুমি কোৱা নেকি যে দিছ চাইল্ড এই ল'ৰাটোৱেই দ্য মষ্ট বি সেই ল'ৰাটোৱে সকলোতকৈ ধুনীয়া এই ল'ৰাটোক এই ল'ৰাটোকহে তুমি কৈছিলা নেকি দ্য মষ্ট বিউ সকলোতকৈ ধুনীয়া বুলি আই হোপ গড উইল ফৰগিভ মি মই আশা কৰোঁ ভগৱানে মোক ফৰগিভ মি মোক ক্ষমা কৰি দিব ফৰগীভ মানে ক্ষমা কৰি দিয়া বাট আই হেভ নেভাৰ চিন কিন্তু মই ক'বই লাগিব যে কি আই হেভ নেভাৰ চিন মই কেতিয়াও দেখা নাই এন আগলিয়াৰ চাইল্ড এনেকুৱা এটা মানে কুচিত দেখিবলৈ লেতেৰা বেয়া ইন মাই লাইফ মোৰ জীৱনত ইয়াতকৈ আৰু বেয়া ল'ৰা বা দেখিব ধু কুৰ্চিত ল'ৰা দেখিব বেয়া ল'ৰা মই কেতিয়াও দেখা নাই তুমি কি ধুনীয়া বুলি ক'ব আহিছে দ্য চাইল্ড মাডাৰ অভাৰ হেড আকবৰ চি ৱাজ ভেৰী এংগ্ৰী কি হৈছে অভাৰ হাৰ্ট চৰি অভাৰ হাৰ্ট আকবৰ চি ৱাজ ভেৰি এংগ্ৰী দ্য চাইল্ডছ মাডাৰ সেই কেঁচুৱাটোৰ মাকজনীয়ে ওচৰতে আছিলে চাগে কিছুমান মাকজনীয়ে অভাৰ হাত আকবৰ আকবৰ যি কথা কথা ক'লে সেই কথাটো শুনি পালে কাৰণ পৰিলেগৈ চি ৱাজ ভেৰি এংগী আৰু তাইৰ মাকজনী খুব বেছি খং উঠিলে চি পিকড আপ দ্য চাইল্ড এণ্ড স্ক্ৰীম এট আকবৰ তাই মানে পিক আপ পিক আপ মানে উঠাই লৈছে উঠাই ল'লে দ্য চাইল্ড সেই ল কেঁচুৱাটো উঠাই লৈছে এণ্ড স্ক্ৰীম এট আকবৰ আৰু স্ক্ৰীম মানে চিঞৰা মানে কৈছে টানকি কৈছে চিঞৰা এটা আকবৰ চিম্পেল চাই চিঞৰি কৈছে হাউ ডেয়াৰ ইউ কল মাই চাইল্ড আগলি হি ইজ দ্য মষ্ট বিউটিফুল চাইল্ড গড চৰি চাইল্ড গড কুড হেভ গিভেন মি গেট আউট অফ হিয়াৰ আই ডোণ্ট ওৱান ষ্ট্ৰেঞ্জাৰ্ছ টু কাষ্ট ডেয়াৰ এভিল আই অন মাই চাইল্ড চি তেওঁ উঠালিছে আৰু স্ক্ৰীম আগৰ ফালে মানে চিঞৰিছে কাৰণ তেওঁলোকে স্বপ্নৰ ভেগ ধৰি গৈছে বেলেগ ভেগ ধৰি গৈছে ৰজা হয়তো চিনি পোৱা নাই চ' হাউ ডেয়াৰ ইউ তুমি ক'ত সাহস পালা ইউ কল মাই তুমি কৈছিলে মোক মোক তুমি ক'বলৈ মাই চাইল্ড মোৰ কেঁচুৱাটো মোৰ কেঁচুৱাটো যে মোৰ ল'ৰাটো যে দেখিবলৈ বেয়া কুটচিত তুমি ক'বলৈ তুমি ক'ত সাহস পালা সি কৈছে হাউ দেয়াৰ ইউ মানে ক'ত সাহস পালা দিছ ইজ দ্য ম'ষ্ট বিউটিফুল চাইল্ড হি অ' চৰি হি ইজ দ্য ম'ষ্ট বিউটিফুল এই যে ল'ৰাটো সি দ্য মষ্ট বি সকলোতকৈ ধুনীয়া ল'ৰা কেঁচুৱা গড কুড হেভ গিভেন মি ভগৱানে মোক যদি ভগৱানে মোক দিছে যাই য'ত মোক গভাই দিব পৰাকৈ দিব পাৰিছে সেই সকলোতকৈ ধুনীয়া ল'ৰা ল'ৰাটো হয় এনেকৈ মাকে গেট আউট অফ হেৰ ইয়াৰ পৰা আঁতৰি যোৱা আই ডণ্ট ওৱান্ট এ ষ্ট্ৰেঞ্জাৰ্ছ মই নিবিচাৰোঁ কোনোবা অচিনাকি আই ডোণ্ট ওৱান কোনোবা অচিনাকি টু কাছ দিয়াৰ এভিলাই মোৰ ল'ৰাটোক দৃষ্টি নিক্ষেপ কৰোৱা দোৰ এভিলাই তেওঁলোকৰ সেই অমংগলীয়া চকু অমংগলীয়া বা অনিষ্টকাৰী চকু য'ত নেকি মোৰ কেঁচুৱাটোৰ ওপৰত পৰে মোৰ ল'ৰাটোৰ ওপৰত পৰে চি ৱাইফ হাৰ চাইল্ড ফেচ এণ্ড কিছ থিম টেকিং দ্য চাইল্ড ইন চাইড চি ক্ল'জ দ্য ডোৰ আকবৰ ফাইনেলি এগ্ৰীড উইথ বিৰবল হি চাইড ইউ আৰ ৰাইট বিৰবল অল চিল্ড্ৰেন চিম বিউটিফুল টু দেয়াৰ পেৰেণ্টছ কি হৈছে চি ৱাইফ হাৰ চাইল্ড ফেচ তাই মানে মাকে ৱাইফ হাৰ চাইল্ড ফেচ মানে ৱাইফ মানে এনেকৈ মোহাই দিছে মোহাই দিছে কাৰ সেই কেঁচুৱাটোৰ মুখখন ফেচখন এণ্ড কিজ থিম আৰু তাৰ চুমা খাইছে কেঁচুৱাটোক টেকিং দ্য চাইল্ড ইন চাইড আৰু তাৰপিছত নিজৰ কেঁচুৱাটোক ভিতৰলৈ লৈ গৈছে ঘৰ ভিতৰলৈ চি ক্ল'জ দা দুটা দুৱাৰখন বন্ধ কৰি দিছে আকবৰ ফাইনেলী এগ্ৰীড উইথ বিৰবল আৰু আকবৰে অৱশেষত শেষত মানে ফাইনেলি এগ্ৰীড সন্মতি হৈছে বা একমত হৈছে যে সন্মতি দিছে যে উইথ বিৰবল লগত সন্মত হৈছে বা একমত হৈছে সি চেইদ আৰু তেতিয়া চৰি আকবৰে বিৰবলৈ কৈছে কি কৈছে তেওঁ কৈছে ইউ আৰ ৰাইট বিবল তুমিয়ে শুদ্ধ আছিলা বিবল অল চিলড্ৰেন চিম বিউটিফুল টু ডেয়াৰ পেৰেণ্টছ সকলো ল'ৰা ছোৱালী বা সকলো কেঁচুৱা বা ল'ৰা ছোৱালীয়ে চিম বিউটিফুল তেওঁলোকে ধুনীয়া তেওঁলোকৰ দৃষ্টি ধুনীয়া টু দেয়াৰ পেৰেণ্টছ তেওঁলোকৰ মাক দেউতাৰ কাৰণে পেৰেণ্টছৰ কাৰণে সকলো ল'ৰা ছোৱালী নিজৰ নিজৰ ল'ৰা ছোৱালী বা সকলো ল'ৰা ছোৱালী তেওঁলোকৰ পেৰেণ্টছৰ কাৰণে ধুনীয়া হয় সকলোতকৈ ধুনীয়া বা সকলোতকৈ মৰমৰ হয় চ' আজি আমি এইটো ভিতৰত এই যিটো চাইল্ডছ বিউটি সেই কেঁচুৱাৰ বিউটি মানে সৌন্দৰ্য ধুনীয়া সেইটোৰ লেচন আমি ইয়াত পঢ়িলোঁ কাহিনীটো পঢ়ি তোমালোকে নিজেও ভাবাচোন কোনোবা বাৰু অকল বাহিৰত সকলোৱে সকলোৱে পৃথিৱীত থকা প্ৰতিজন ল'ৰা ছোৱালী সকলোৱে ধুনীয়া হয় নিজস্ব নিজস্ব সকলোৰে নিজস্ব দৃষ্টি সকলোৰে নিজৰ গুণ আছে সকলোৱে পৃথক পৃথক হ'ব পাৰে সকলোৱে পৃথক আৰু সকলোৱে ধুনীয়া হয়নে গতিকে সেইটোৱে মেচুনীয়া এটা সুন্দৰ কাহিনী আৰু তোমালোকে যদি বুজাত কিবা অসুবিধা পাইছে আমি যে পঢ়িলোঁ লেচনটো পঢ়িলোঁ অলপ লিখিবলৈ হৈ গ'ল তোমালোকে যদি বুজাত কিবা অসুবিধা পায় তেনেহ'লে কমেণ্টত কমেণ্ট কৰিবা বুজি পোৱা নাই বা কিবা বুলি তেতিয়াহ'লে আমি নেক্সট আৰু কেনেকৈ কি বুজি পোৱা নাই তেতিয়া নেক্সটত আমি আকৌ পুনৰ আমি লেচনটো পঢ়িম আৰু বুজিব চেষ্টা কৰিম যদি তোমালোকে ভাবিছা ভাবিছোঁ খুব স্পীড হৈছে তেতিয়াহ'লে লাহে লাহে পঢ়িবলৈ চেষ্টা কৰিম আৰু তোমালোক যদি ভাবিছোঁ যে খুব স্পীড হয় তেতিয়াহ'লে লাহে লাহে পঢ়িবলৈ বা বুজিবলৈ চেষ্টা কৰিম ঠিক আছে আৰু ইয়াৰ পিছতে তোমালোকৰ ইয়াৰ যিবিলাক কুৱেশ্যনছ আছে তোমালোকৰ প্ৰশ্ন আছে সেই প্ৰশ্নবিলাকৰ উত্তৰ ভিডিঅ' মই অলৰেডি দিয়া আছে কিছুমান দিয়া আছে কিছুমান দি আছোঁ গতিকে তোমালোকে সেইবিলাক ভিডিঅ' পাবা আৰু তোমালোক যদি কোনোবা চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক আৰু এনেকুৱা ধৰণৰ ভিডিঅ' মই এইটো চেনেলত দি থাকিম এনেকুৱা ধৰণৰ এডুকেশ্যন ভিডিঅ'ত তোমালোকে পাই থাকিবা ক্লাছ ছিক্সৰ পৰা টুৱেলভলৈকে গতিকে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু তোমালোকে ভিডিঅ' যদি ভাল পায় তেতিয়াহ'লে লাইক বা কমেণ্ট কৰিবা তোমালোকৰ ফ্ৰেণ্ডজত শ্বেয়াৰ শ্বেয়াৰ কৰি দিবা থেংক ইউ ফৰ ৱাচিং